দুটা সংবাদৰে স্বাগতম ষ্টুডিঅত মই পাপৰি কাইলৈ মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ সোমবাৰে দিনৰ অভিজিত মুহূৰ্তত অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰামলালাৰ ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত উৎসৱমুখৰ হৈ পৰিছে সমগ্ৰ দেশ উথপ থপ ৰামনগৰী অযোধ্যালৈ ফুট গৈছে ভিন্ন প্ৰান্তৰ ভক্ত প্ৰাণ ৰাইজৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ সংবাদমেল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কাইলৈ অসমত বন্ধ থাকিব সকলো শিক্ষানুষ্ঠান চৰকাৰী কাৰ্যালয় 2 বজালৈ অৰ্ধচুটি ঘোষণা চৰকাৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময় দোকান পোহাৰ বন্ধ ৰখাৰ আহ্বান মুখ্যমন্ত্ৰী দোকান পোহাৰ বন্ধ ৰাখিবলৈ কোনো নিৰ্দেশ দিয়া নাই এতিয়ালৈকে ৰাজ্যৰ ব্যৱসায়ীসকললৈ মুখ্যমন্ত্ৰীৰ এয়া অনুৰোধহে সকলোকে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান উপভোগ কৰিবৰ বাবেহে দোকান পোহাৰ বন্ধ ৰখাৰ অনুৰোধ জনালে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে কাইলৈ অসমবাসীলৈ বিশেষ অনুৰোধ কৰিছে মুখ্যমন্ত্ৰীয়ে কাইলৈ প্ৰতি ঘৰতে চাকি জ্বলাবলৈ কৈছে আৰু কাইলৈ ৰাজ্যবাসীৰ প্ৰতি ঘৰতে আলোকসজ্জা কৰিবলৈও কৈছে পদূলিয়ে পদূলিয়ে চাকি জ্বলোৱাৰো আহ্বান জনাইছে অসমৰ সকলো নামঘৰত গধূলি প্ৰাৰ্থনাৰো আহ্বান জনাইছে মন্দিৰ মছজিদ গীৰ্জা সকলোতে প্ৰাৰ্থনাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে এয়া কেৱল হিন্দুৰ বিজয় নহয় ভাৰতীয় সভ্যতাৰ জয় সকলোকে উদযাপনৰ আহ্বান জনাইছে বাবৰ এজন আক্ৰমণকাৰী আছিল আৰু এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে বাবৰে আহি আমাৰ উপাসনাস্থলী ভাঙিছিল জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে প্ৰাণ প্ৰতিষ্ঠা পালনৰ আহ্বান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে সাম্প্ৰদায়িক সম্প্ৰীতি অক্ষুণ্ণ ৰখাৰো আহ্বান 5-6 বছৰ পিছত আমি নিৰ্ণায়ক দিশ পাইছো সমন্বয়ৰ মনোভাৱে প্ৰাণ প্ৰতিষ্ঠা পালনৰ আহ্বান সকলোকে অসমবাসীৰ হৈ প্ৰধানমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীয়ে কাইলৈ 4 বজালৈকে মাছ মাংসৰ দোকানো বন্ধ ৰখাৰ আহ্বান জনাইছে প্ৰাণ প্ৰতিষ্ঠালৈ উপবাসৰ আহ্বান জনাইছে অসমবাসীক কাইলৈ 2 বজালৈ ৰেষ্টুৰা হোটেলত আমিষ ভোজন পৰিৱেশন কৰিবলৈ নিদিব জিলা প্ৰশাসনে এই দিশত নজৰ দিব ৰাম মন্দিৰ আৰু ৰাহুলৰ যাত্ৰা প্ৰতিযোগিতা হ'ব নালাগে প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত পতত্ৰৱা ভ্ৰমণ নকৰাৰ অনুৰোধ মুখ্যমন্ত্ৰীয়ে কাইলৈ 2 বজাৰ পিছতহে ভক্তসকলক বটদ্ৰৱালৈ যাবলৈ অনুৰোধ মুখ্যমন্ত্ৰী কাইলৈ মৰিগাঁও জাগিৰোডত ৰাহুলৰ সভা আছে মৰিগাঁও নেলি জাগিৰোড স্পৰ্শকাতৰ এলেকা ৰাহুলৰ সভা আছে কোনো সভা নহয় ৰাহুলৰ সভাত এটা সম্প্ৰদায়ৰ লোকহে উপস্থিত থাকে কাইলৈ ৰাহুল গান্ধীয়ে নগাঁও আৰু মৰিগাঁৱৰ সভাসমূহ এৰাই চলা ভাল আছিল এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে কাইলৈ দিনটোত বটদ্ৰৱাৰ অনুষ্ঠানত বিশেষ উদ্দেশ্য আছে নেকি বুলি প্ৰশ্ন 22 জানুৱাৰীত মৰিগাঁও ভ্ৰমণ বাতিলৰ উদ্দেশ্য কি ৰাহুল গান্ধী মৰিগাঁও জিলাৰ এটা জটিল পটভূমি আছে মৰিগাঁও জিলাত 60% মুছলমান আৰু 40% হিন্দু লোক আছে কিবা অঘটন ঘটক বুলিয়ে কাইলৈৰ দিনটো বাছি লৈছে নেকি ৰাহুল গান্ধীয়ে অসমক বদনাম কৰাৰ অভিপ্ৰায়েৰে এই দিনটো বাছি লৈছে নেকি বুলি প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰীয়ে ৰাম মন্দিৰৰ পৰা অসমত দৃষ্টি নিবদ্ধ কৰাৰ অভিপ্ৰায় নেকি অসমত হিংসাৰ আশংকা কৰাৰ বাবে এই দিনটো বাছি লোৱা হৈছে নেকি কাইলৈ নেলিৰ জাগিৰোডত ৰাহুলৰ উপস্থিতি ভাল হ'ব জানো বুলি প্ৰশ্ন মুখ্যমন্ত্ৰীয়ে ক'ৰবাত কিবা এটা হ'লে সকলোৰে দৃষ্টি অসমত পৰিব মই আনুষ্ঠানিকভাৱে বাধা দিব নোৱাৰোঁ কংগ্ৰেছৰ ন্যায় যাত্ৰাক মই অনুৰোধ কৰিছোঁ কাইলৈ দিনটোৰ বাবে মই ৰাহুলৰ কাৰণে যোৰহাট মাজুলী কাৰ্যসূচী বাতিল কৰিছিলোঁ মইতো ৰাহুলৰ সভাত মানুহ যোগাৰ কৰি দিব নোৱাৰোঁ ৰাহুল গান্ধী আহিলে বুলি চৰকাৰী কাম কাজ বন্ধ নহয় মই ডাঙৰ ৰিস্ক লৈছোঁ কাইলৈ কংগ্ৰেছৰ ন্যায় যাত্ৰা কৰিবলৈ অনুমতি দিছোঁ কাইলৈ কিবা ডাঙৰ অঘটন হ'লে কেন্দ্ৰক মই জবাব দিব লাগিব যাত্ৰাৰ অনুমতি কিয় দিছিলোঁ বুলি প্ৰশ্ন কৰিব কাইলৈ মৰিগাঁও নেলি জাগিৰোডত কমাণ্ডো মোতায়েন কৰিব লাগিব প্ৰাণ প্ৰতিষ্ঠাৰ দিনাই কমাণ্ডো নিয়োগ কৰিবলৈ মোৰ মন নাই মই প্ৰাৰ্থনা কৰিছোঁ যাতে কংগ্ৰেছৰ ন্যায় যাত্ৰাত একো অঘটন নঘটক মোৰ অসমৰ সকলো হিন্দু মুছলমান লোকৰ ওপৰত বিশ্বাস আছে হয়তো কাইলৈ যাত্ৰাৰ সময়ত কোনো ওলাই নাহিবও পাৰে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা মহাপুৰুষজনাৰ জন্মস্থানলৈ যাব নালাগিছিল ৰাহুল ৰাম আৰু শংকৰদেৱক পৰিপন্থী ৰূপত দেখুৱাব বিচাৰিছে নেকি ৰাহুল গান্ধীয়ে বটদ্ৰৱা সত্ৰই কাইলৈ ৰাহুলক নিমন্ত্ৰণ জনোৱা নাই ৰাহুল গান্ধীৰ যাত্ৰাত মুছলমান মহিলাও বেছি নাহে গিৰিয়েকসকলে বাধা নিদিলে এবাৰ মুছলমান মহিলাই বিজেপিকে ভোট দিব বিজেপি চৰকাৰে মুছলমান মহিলাৰ বাবে বহু আঁচনি লৈছে গুৱাহাটীৰ মাজেৰে ৰাহুলক যাত্ৰাক লৈ মন্তব্য মুখ্যমন্ত্ৰী ৰাষ্ট্ৰীয় ঘাইপথ গুৱাহাটীৰ ভিতৰত নপৰে নেকি আমি পথহে সলনি কৰিছোঁ যাত্ৰা বন্ধ কৰা নাই গুৱাহাটীৰ মাজেৰে গ'লে অসুবিধা হ'ব পুৱা 9:30 বজাত যাত্ৰাৰ অনুমতি বিচাৰিছিল কংগ্ৰেছৰ ন্যায় যাত্ৰা জি এছ ৰোড আৰু ঝানমাৰী ৰোড ব্যৱহাৰ নকৰিবলৈ মই কৈছোঁ জি এছ ৰোড জি এন বি ৰোডেৰে গ'লে গোচৰ ৰুজু কৰা হ'ব এনেই কংগ্ৰেছক ভোট নিদিয়ে এনেকুৱা কৰিলে কোনে ভোট দিব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ৰাহুল গান্ধীয়ে মোৰ সন্তান দুটিকো ভয় কৰে মোৰ সন্তান দুটিকো তুচ্ছতা চিলে কৰিছে মোৰ সন্তান ৰাজনীতিলৈ আহিব নেকি মোৰ পুত্ৰই বোলে দুৰ্নীতি কৰি আছে বুলি কয় ৰাহুলে সি আইন পঢ়ি আছে দুৰ্নীতি কেতিয়া কৰিলে বুলি মন্তব্য মোৰ বহুত ডাঙৰ মানুহ বুলি ভবা হৈছে ৰাহুল গান্ধীয়ে মই অসমৰ দৰে এখন সৰু ৰাজ্য সৰু মুখ্যমন্ত্ৰীহে ক'ত মই ক'ত গান্ধী পৰিয়াল বুলি কথাই কয় এনে দিনো আছিল যে গান্ধী পৰিয়ালক সাক্ষাৎ পাবলৈ মই 7 দিন ধৰি শিবিৰ পাতি আছিলোঁ মই ডাঙৰ হোৱা নাই তেওঁলোক মোৰ সমানলৈ নামি আহিছে বুলি মন্তব্য কৰিছে ৰাহুল গান্ধীৰ সন্দৰ্ভত ৰাহুলে মোৰ বিৰুদ্ধে কোনো কোৱা কথা মানে মোৰ বিজয় পোষ্টাৰ বেনাৰ লগাবলৈ অনুমতি ল'ব লাগে যধে মধ্যে পোষ্টাৰ লগালে ঘৰৰ মালিকে ফালিব পোষ্টাৰ বুলি মন্তব্য মুখ্যমন্ত্ৰী অৱসৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা সামেদ আলীৰ ঘৰত চি এফ ভিজিলেন্সৰ অভিযান সম্পত্তি তথ্য বিচাৰি অভিযান দলটোৰ উপ বন সংৰক্ষক ভাস্কৰ ডেকাৰ ঘৰত অভিযান
ফলে সুকন্যা বৰায়ে সংসদ পুঁজিৰ ধন কেনেদৰে লুণ্ঠন কৰিছিল পোহৰলৈ আহিছে চৌৰাল্লিছটা পথৰ চাৰিটা পথতহে এক শতাংশ কাম কৰিছিল পথৰ নামত আবণ্টিত সমুদায় ধন লুণ্ঠন কৰিছিল সুকন্যাই কোম্পানীয়ে লোক নিৰ্মাণ বিভাগৰ ছয় অভিযন্তাই দিছিল কেনেকুৱা তথ্য মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক কোষে সোধা পোছা কৰাৰ অজ্ঞতা প্ৰকাশ কৰিছে চতুৰ্থ সুকন্যাই ভিজিলেন্সৰ হাতত পৰিছে সুকন্যা বৰা কলকাতা বিমানবন্দৰৰ চি চি টিভি ভিজুৱেল স্পষ্ট হৈছে সুকন্যা বৰাৰ বিদেশ ভ্ৰমণ কৰিবলৈ যোৱা তথ্য বিদেশ ভ্ৰমণ নাই কৰা বুলি মিঠাচাৰৰ আশ্ৰয় লৈছিল নিলম্বিত এ ডি চি সুকন্যা বৰা বিমানবন্দৰৰ চি চি টিভি ভিজুৱেল দেখুওৱাৰ পিছতো সুকন্যাই কোৱা নাই সঁচা কথা ভিজিলেন্সৰ হাতত পৰিছে সুকন্যাই কেইবাবাৰো বিদেশ ভ্ৰমণ কৰা তথ্য উপ বন সংৰক্ষক ভাস্কৰ ডেকাৰ ঘৰত অভিযান মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক কোষৰ ভাস্কৰ ডেকাৰ সম্পত্তি সন্দৰ্ভত অভিযান লাচিত নগৰত আছে ভাস্কৰ ডেকাৰ বাগ্ন সদৃশ ঘৰ পাঞ্জাবাৰীত আছে বিশাল মাটি সম্পত্তি দিল্লীতো আছে বিলাসী ফ্লেট গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰে মুখ্যমন্ত্ৰী পত্ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক অখিল ৰঞ্জন দত্তৰ বিৰুদ্ধে ক্ষুব্ধ মুখ্যমন্ত্ৰী অধ্যাপক হৈও কিদৰে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে লিখি থাকিব পাৰে অখিল ৰঞ্জন দত্তই বিশ্ববিদ্যালয়ৰ অধ্যাপকক অসম চৰকাৰে দৰমহা দিছে কিবা লিখিবলগীয়া আছে যদি পদত্যাগ কৰি লিখক বিশ্ববিদ্যালয়তো চিভিল ছাৰ্ভিচ কণ্টেক্ট আইন বলবৎ হ'ব অতি শীঘ্ৰে বিধানসভাত এই সন্দৰ্ভত বিধেয়ক উত্থাপন কৰিম বুলি মন্তব্য মুখ্যমন্ত্ৰী অখিল ৰঞ্জন দত্তক যথে মতে লিখিবলৈ কোনে স্বাধীনতা দিলে পৰেশ বৰাই স্বাধীনতা পোৱা নাই তেওঁ স্বাধীনতা ক'ত পালে বুলি প্ৰশ্ন এওঁলোকক ঠাণ্ডা নকৰালৈ অসমত শান্তি নহয় এওঁলোকৰ তুলনাত পৰেশ বৰাই একো সমস্যাই নাই অখিল ৰঞ্জন দত্তৰ দৰে লোকে অসমত থাকি এটা প্ৰজন্ম ধ্বংস কৰিলে বাও চিন্তাবিদসকলে অসমৰ এটা প্ৰজন্মক নিষেধ কৰিলে সকলোতে ঋণাত্মক সকলোতে বেয়া অসমত একো ভাল নহয়েই নেকি আলফা ছোৱালীৰ সমস্যা নহয় বাও চিন্তাবিদ নক্সাল আদিহে সমস্যা বুলি মন্তব্য মুখ্যমন্ত্ৰী কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী বটদ্ৰৱা ভ্ৰমণক লৈ অথন্তৰ কাইলৈ বিয়লি তিনি বজালৈকে বটদ্ৰৱা থানলৈ যাব নোৱাৰিব ৰাহুল গান্ধী ৰাহুলৰ ভ্ৰমণক লৈ বটদ্ৰৱা থান পৰিচালনা কৰ্ণধাৰ সমিতিৰ কঠোৰ সিদ্ধান্ত আৰু অৱশেষত আহি পালে মহেন্দ্ৰ ক্ষণ মাজত কেইমাত্ৰ কেইটামান মুহূৰ্ত কাইলৈ মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ কাইলৈ দিনৰ অভিজিত মুহূৰ্তত অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত উৎসৱমুখৰ হৈ পৰিছে সমগ্ৰ দেশ চৌদিশে কেৱল গুঞ্জৰিত হৈছে জয় শ্ৰীৰামধ্বনি প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত হ'ব সাত ধৰণৰ অধিবাস 121গৰাকী আচাৰ্য কৰিব ৰীতি নীতি আটকধুনীয়াকৈ সজাই তোলা হৈছে অযোধ্যাৰ ৰাম মন্দিৰ প্ৰাংগণ অত্যাধুনিক আলোকসজ্জাৰে বৰ্ণিল হৈ পৰিছে অযোধ্যাৰ পৰিৱেশ নিশাৰ ভাগত আলোকসজ্জাৰে অনন্য ৰূপত উজ্বলি উঠিছে অযোধ্যা অযোধ্যাৰ সৰযু নৈৰ পাৰত ৰাম ভক্তৰ ভজন আটকধুনীয়াকৈ সজাই তোলা হৈছে সৰযু নদীৰ পাৰ সমান্তৰালকৈ অগণন ভক্ত ভিৰ কৰিছে অযোধ্যাৰ বিভিন্ন ধৰ্মীয় স্থানসমূহত শ্ৰীৰাম কথাৰ অন্যতম সাক্ষী সৰযু নৈ সৰযু নৈতে দেহ ত্যাগ কৰিছিল শ্ৰীৰামে মধ্যযুগীয় পৰম্পৰাগত নগৰৰ আৰ্হিত নিৰ্মাণ ৰাম মন্দিৰ ৰাম মন্দিৰত আছে পিৰামিডৰ দৰে কেইবাটাও শিখৰ তিনিমহলীয়া ৰাম মন্দিৰত আছে 392টা খুঁটা ৰাম মন্দিৰত আছে মোৰ 44খন দুৱাৰ প্ৰতিটো মহললৈ উঠা নামাৰ বাবে খটখটি আছে নিশাৰ ভাগত ৰাম মন্দিৰত ভক্তসকলে আৰতি কৰিছে ভক্তসকলে প্ৰতিদিনে আৰতি কৰিছে উল্লেখযোগ্য যে এহেজাৰ বছৰলৈ ৰাম মন্দিৰৰ প্ৰয়োজন নহ'ব মেৰামতি 17,000 গ্ৰেনাইট ষ্টনেৰে ৰাম মন্দিৰৰ ভেটি নিৰ্মাণ কৰিছে 50 ফুট গভীৰলৈ বিয়পি আছে ৰাম মন্দিৰৰ ভেটি বিশেষভাৱে সক্ষম তথা বয়সস্থ লোকৰ বাবে লিফ্টৰ ব্যৱস্থা কৰা হৈছে পূবা পশ্চিমা কৰি ৰাম মন্দিৰৰ দৈৰ্ঘ্য 380 ফুট ৰাম মন্দিৰৰ প্ৰস্থ 250 ফুট হোৱাৰ বিপৰীতে ৰাম মন্দিৰৰ উচ্চতা 161 ফুট মন্দিৰৰ প্ৰথম মহলাত আছে শ্ৰীৰামৰ দৰবাৰ চৌদিশে ৰামময় হৈ পৰিছে অযোধ্যা পৰিৱেশ নিশাৰ ভাগত আলোকিত অযোধ্যাত ভক্তসকলৰ বিচৰণ প্ৰভু ৰামৰ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে দেশে বিদেশে গুঞ্জৰিত হৈছে ৰামৰ ধ্বনি ঐতিহাসিক চহৰখনত এতিয়া উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে দুধনৈ মহাবিদ্যালয় পথত থকা ৰাম মন্দিৰতো কাইলৈ পুৱাৰ পৰা দিনজোৰা কাৰ্যসূচীৰে পূজা অৰ্চনা আৰম্ভ হ'ব উলিয়া হ'ব শোভাযাত্ৰা একেদৰে প্ৰসাদ বিতৰণকে ধৰি সন্ধিয়া কেইবাশ বন্তি প্ৰজ্বলন কৰাৰ লগতে ভজন কীৰ্তনৰ ব্যৱস্থা কৰিছে আয়োজক সমিতিয়ে অযোধ্যাৰ ৰাম মন্দিৰ মুকলিৰ সময়ত নেপালৰ সীতাৰ জন্মভূমি জনকপুৰতো উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে ইতিমধ্যে নানাৰঙী আলোকসজ্জাৰে উজ্বলাই তোলা হৈছে সমগ্ৰ জনকপুৰ আৰু ইয়াৰ পূৰ্বে নেপালৰ পৰা অযোধ্যালৈ প্ৰেৰণ কৰা হৈছিল পূজাৰ সা সামগ্ৰী আৰু মিঠাই টোপোলা অষ্ট্ৰেলিয়াতো জয় শ্ৰীৰামধ্বনি অযোধ্যাৰ ৰাম মন্দিৰ মুকলিক লৈ বিদেশতো আনন্দ উল্লাস ছিডনীত উলিওৱা হ'ল বিশাল কাৰ ৰেলী শতাধিক বাহনেৰে উলিওৱা ৰেলীত অংশগ্ৰহণ কৰিলে 5 সহস্ৰাধিক লোকে জয়পুৰৰ এজন ভাস্কৰ্য শিল্পীয়ে এডাল পেঞ্চিলত খোদিত কৰিলে শ্ৰীৰামৰ মূৰ্তি কাঠ পেঞ্চিলত 1.3 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ সৰু প্ৰতিমূৰ্তি অংকন কৰে ভাস্কৰ্য শিল্পীগৰাকীয়ে পূৰ্বেও কেইবাটাও ক্ষুদ্ৰ ক্ষুদ্ৰ মূৰ্তি খোদিত কৰিছিল শিল্পীগৰাকীয়ে কাশীৰ পৰা অযোধ্যালৈ লৈ যোৱা হৈছে ৰামৰ স্বৰ্ণ পাদুকা অন্নপূৰ্ণা মন্দিৰৰ তৰফৰ পৰা উপহাৰ স্বৰূপে প্ৰদান কৰা হৈছে এই সোণৰ পাদুকা প্ৰস্থানৰ পূৰ্বে নীতি অনুসৰি অন্নপূৰ্ণা মন্দিৰত পাদুকা দুহাতত লৈ মন্দিৰত 5 বাৰ পৰিক্ৰমা কৰে অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ পূৰ্বে দিল্লী চৰকাৰে আয়োজন কৰিছে ৰামলীলা দিল্লী চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হ'ব ৰামলীলা অনুষ্ঠান লোকাৰণ্য হৈ পৰিছে ৰামলীলা অনুষ্ঠান শ্ৰীৰামৰ ধ্বনিৰে গুঞ্জৰিত হৈছে দিল্লী কাইলৈ অযোধ্যাৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু সেই উপলক্ষে শিৱসাগৰতো ৰাম ভক্তসকলৰ উৎসাহী হৈ পৰিছে সজাই পৰাই তোলা হৈছে শিৱসাগৰ ৰাম জানকী দেৱালয় তথা মন্দিৰ আৰু হনুমান মন্দিৰ
গোসাইগা হনুমান মন্দিরৰ পৰা বিখাল ধৰ্মীয় শোভাযাত্ৰা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা প্ৰাক মুহূৰ্তত ৰাজ্য প্ৰান্তে প্ৰান্তে উলিওৱা হৈছে ধৰ্মীয় সমদল কোকৰাঝাৰত গোসাইগাত দেখা গল অনন্য পৰিবেশ এনেকুৱা বিখাল শোভাযাত্ৰা প্ৰায় হাজাৰ হাজাৰ ৰাইজে উলিয়াই আহিলে ৰাজপথলৈ ৰাম লক্ষ্মণ ৰাম লক্ষণ সীতাৰ লগতে হনুমানৰ ৰূপত নামিল ৰাজপথত তিনিচুকীয়া মানৱ কল্যাণ ভৱনৰ পৰা আৰম্ভ হৈছে শোভাযাত্ৰা ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত গুৱাহাটীত উলিওৱা হৈছে বিখাল ৰেলী জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈ পৰিছে মহানগৰীৰ আকাশ পথ মহানগৰীৰ বিভিন্ন প্ৰান্তত দেওবাৰ দিনটোত ভাগে ভাগে উলিওৱা হ'ল বাইক ৰেলী ৰামলীলাৰ প্ৰাণ প্ৰতিষ্ঠা প্ৰাক্ষণৰ চৌদিশে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে অযোধ্যাৰ পৰা অসমলৈ প্ৰতিটো প্ৰান্তত পৰিলক্ষিত হৈছে সীমাহীন আনন্দ ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত ৰামৰ পতাকাৰে ভৰি পৰিছে বজাৰসমূহ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ শোণিতপুৰৰ মিছামাৰীতো ব্যাপক কাৰ্যসূচী মিছামাৰী ঢেঁকী পিলোৱা স্থিত ৰাম মন্দিৰত পুৱাৰে পৰা চলিল নাম প্ৰসংগ আনহাতে প্ৰভু শ্ৰীৰাম লক্ষ্মণ সীতা আৰু হনুমানৰ ৰূপত দেখা গ'ল শিশুসকলক কেৱল অযোধ্যাই নহয় অসমতো ৰামৰ পৰিৱেশ জাগীৰোডৰ আমলি ঘাট স্থিত সীতা জখলা মন্দিৰ চৰ্চালৈ আহিছে প্ৰবাদ অনুসৰি যাত্ৰাযুগত সোণাইকুছি পাহাৰত আছিল বাল্মীকি মুনিৰ আশ্ৰম সীতাৰ বনবাসৰ সময়ত বাল্মীকি মুনিৰ আশ্ৰমতে আশ্ৰয় লৈছিল সীতাই গুৱাহাটীত ৰাহুলৰ ভাৰত জোৰ ন্যায় যাত্ৰাত বাধা গুৱাহাটীৰ মাজেৰে কোনো কাৰণতে নাপাব প্ৰশাসনৰ অনুমতি ৰাষ্ট্ৰীয় ঘাইপথেৰেহে ন্যায় যাত্ৰাত অনুমতি গুৱাহাটী প্ৰেছ ক্লাবলৈ অহাৰ বাবেও নাপাব অনুমতি আজি গহপুৰত ভাৰত জোৰ ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা কটাক্ষ অমিত শ্বাহৰ এওঁলোকৰ শাসনকালত বহু অন্যায় হৈছে কংগ্ৰেছক এহেজাৰ যুৱকৰ কাষলৈ গৈ ভৰি ধৰিবলৈ আহ্বান অমিত শ্বাহৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এদিন পূৰ্বে ৰাম সেতু নিৰ্মাণৰ স্থান পৰিদৰ্শন প্ৰধানমন্ত্ৰী মোদী তামিলনাডুৰ আৰিচাল মুনাই পইণ্ট ভ্ৰমণ কৰি সেৱা ললে ধনুষ্কৰী মন্দিৰত এঘাৰ দিন ধৰি প্ৰাণ প্ৰতিষ্ঠাৰ বিশেষ অনুষ্ঠান পালন কৰি আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাৰ পানবাৰী সংৰক্ষিত বনাঞ্চলত দুই বন্যহস্তীৰ যুঁজ পুৱাৰ ভাগত দুটা বনৰীয়া মখনা হাতীৰ যুঁজত আহত হৈছে এটা প্ৰকাণ্ড মখনা হাতী যুঁজত হাৰি আহত মখনাটোৱে আশ্ৰয় লৈছে মেথনি চাহ বাগিচাৰ এটা হোলাত আগঠেঙত আঘাত পাইছে মখনা হাতীটোৱে ভূটানীজ খাদ্য সামগ্ৰীৰে ভৰি পৰিছে বাক্সা ল'ব পাৰিব ভূটানত উৎপাদিত খাদ্যৰ জুতি সম্পূৰ্ণ জৈৱিকভাৱে উৎপাদিত খাদ্য সামগ্ৰী উপলব্ধ এতিয়া বাক্সাত বাক্সাৰ ফোন খাতাত অনুষ্ঠিত ভাৰত ভূটান বন্ধুত্ব মেলাত উপলব্ধ হৈছে খাদ্য সামগ্ৰী নিশা উত্তৰ গুৱাহাটী শিলশাকুত ভয়াৱহ পথ দুৰ্ঘটনাত সংঘটিত হৈছে দুৰ্ঘটনাত চাৰিজন আৰোহী গুৰুতৰভাৱে আহত হৈছে ফুলুঙৰ পৰা গুৱাহাটী অভিমুখী এখন চাৰিচকীয়া বাহনৰ চালকে নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ খুঁটাত খুন্দা মাৰে শনিবাৰে নিশা মৰাণৰ শুভমুক্তি দিয়া হয় বিষাক্ত প্ৰেম নামৰ এখন চুটি ছবি আৰক্ষী বিষয়া বন বিষয়া আৰু সংগঠনৰ নেতা অভিনীত চুটি ছবিখন প্ৰযোজনা কৰিছে স্পেক্ট্ৰাম দ্য এণ্টাৰটেইনমেণ্ট হাজোৰ বামুণ্ডিত অনুষ্ঠিত হৈছে সভাগ্ৰন্থ সিধা দিয়া উৎসৱ প্ৰতি মাঘ মাহৰ পাঁচ আৰু ছয় তাৰিখে ঐতিহাসিক পৰম্পৰাৰে অতিথিক আদৰি আহিছে বামুণ্ডিবাসীয়েও শ ঊনসত্তৰ বছৰ পূৰ্বে বামুণ্ডি ৰাইজে আৰম্ভ কৰিছিল ঐতিহাসিক উৎসৱ মণিপুৰৰ এটা আত্মসহায়ক গোটে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে আত্মসহায়ক গোটটোত আছে ষাঠিৰ উৰ্ধৰ কেইবাগৰাকী মহিলা লাখপতি বাইদেউৰ কপ্ৰতলৈ মুখত হাঁহি বিৰিঙিল আটাইকেইগৰাকী আইতা নিশা মহানগৰীত সংঘটিত হ'ল পথ দুৰ্ঘটনা মহানগৰীৰ এ বি চি পইণ্টত সংঘটিত এই পথ দুৰ্ঘটনাত দুখনকৈ চাৰিচকীয়া বাহন ক্ষতিগ্ৰস্ত হৈছে তীব্ৰবেগী আই টেন বাহনে এখন জীপত খুন্দিওৱাৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হৈছে ভাৰতীয় নৌসেনাত চাকৰি কৰি অৱসৰৰ পিছত উত্তীৰ্ণ হ'ল এ পি এছ চিত হাজোৰ মুকুট পাটোৱাৰী নামৰ যুৱকজনে নৌসেনাৰ পৰা অৱসৰ লৈ জলসম্পদ বিভাগত চাকৰি কৰিছিল কিন্তু এইবাৰ মুকুট পাটোৱাৰী এ পি এছ চিত উত্তীৰ্ণ হ'ল ডি এছ পি পদত দবকাত চাৰিলেন যুক্তৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণৰ নামত এলিফেণ্ট কৰিডৰৰ মাটি ব্যৱহাৰ নদীৰ মাটিৰ পৰিৱৰ্তে এলিফেণ্ট কৰিডৰত অবৈধ খনন বন বিভাগে সকলো দেখিও নেদেখাৰ ভাওজোৰাত ৰহস্যৰ সৃষ্টি হৈছে দবকা সংৰক্ষিত বনাঞ্চলৰ মাটি ব্যৱহাৰ কৰিছে হাতিঙিমাৰীত উপস্থিত এ পি এছ চি প্ৰথম স্থান প্ৰাপ্ত ৰাছিকা ইছলাম হাতিঙিমাৰীস্থিত স্বামী গৃহত উপস্থিত হোৱাৰ পিছতে আনন্দৰ লহৰ অসমৰ ভিতৰতে প্ৰথম স্থান লাভ কৰিছে ৰাছিকাই ঢোলে ডগৰা আদৰি আনিলে পৰিয়াল তথা স্থানীয় ৰাইজে দৰঙৰ চিপাঝৰৰ নিৰণ চুবাত প্ৰজলন নহ'ল ভেলাঘৰ এহাল কপৌচৰাৰ বাবে বিঘ্নিত হ'ল ভোগালী বিহুৰ পৰম্পৰা চিপাঝৰৰ নিৰণ চুবাত ঘটিছে ঘটনা কপৌচৰাৰ হালক নিৰাপত্তা দিয়াৰ বাবে উৰুকাৰ নিশা একেলগে এসাঁজ খোৱাৰ পিছত গাঁৱৰ ৰাইজে ভেলাঘৰ নজ্বলালে কামপুৰ চাপৰমুখ সংযোগী ৰেলপথত অচিনাক্ত মৃতদেহ উদ্ধাৰ চলন্ত ৰেলৰ পৰা পৰি মৃত্যু হোৱাৰ সন্দেহ ঘটনাস্থলীত ৰেল আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰা মৃতদেহটো এপৰ্যন্ত মৃতদেহটো চিনাক্ত হোৱা নাই লোকজনৰ এখন হাতত বালাই বিশ্বাস বুলি লিখা আছে বোকাখাটৰ বিহৰা বজাৰত গৰুৰ মৃত্যুক লৈ চাঞ্চল্য ঠেলা হেঁচাৰ ফলত আঠটাকৈ গৰুৰ মৃত্যু হয় দেওবাৰে বোকাখাটৰ বিহৰাত বহা গৰু বজাৰত এই ঘটনা সংঘটিত হৈছে বজাৰ কৰ্তৃপক্ষৰ মতে গৰুকেইটা বজাৰলৈ আনি থাকোঁতে মৃত্যু হৈছে ৰহাৰ দীঘলদৰীত একতাৰ বৰভোজ সম্প্ৰীতি নিদৰ্শন দাঙি ধৰি ৰহাৰ দীঘলদৰী অঞ্চলৰ ছখন গাঁৱৰ ৰাইজে খালে বৰভোজ প্ৰায় ছহেজাৰ লোক একত্ৰিত হৈ লোকে ভাগে এসাঁজ খালে শনিবাৰে পুৱাৰে পৰা অঞ্চলটো দেখা গ'ল উখনমুখৰ পৰিৱেশ দেওবাৰে কলিয়াবৰৰ নলতলীত কংগ্ৰেছৰ বিশাল ৰাজহুৱা সভা এই সভাত ভাগ ল'ব কংগ্ৰেছৰ ৰাহুল গান্ধীয়ে জোৰ ন্যায় যাত্ৰাত ভাৰত জোৰ ন্যায় যাত্ৰা প্ৰসংগত ৰাইজক সম্বোধন কৰি ৰাহুল গান্ধীয়ে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেও উপস্থিত থাকিব
বোকাখাটৰ অগৰাতৰি ধানবাৰীত অঘটন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মহে আক্ৰমণ কৰে এজন বনৰক্ষী আহত বনৰক্ষীজন হৈছে উজ্জ্বল বৰা স্থানীয় লোকৰ তৎপৰতাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় বনৰক্ষী গৰাকী আমলপুৰত বনৰীয়া হাতীৰ উপদ্ৰৱ অব্যাহত আছে বনাঞ্চলৰ পৰা নামি অহা হাতীৰ জাকে নিদ্ৰা হৈছে সীমান্ত ৰাইজৰ তামোলপুৰৰ চেচাপানী পলাগুৰি খৈৰাণী আদি গাঁৱত তাণ্ডৱ চলাইছে হাতীৰ জাকে ঘৰ দুৱাৰ ভাঙি তহিলং কৰিছে হাতীৰ জাকে দামপাৰৰ দৌৰাত্মৰ মাজতে উত্তৰ গুৱাহাটীত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটী শিলসাগৰত এখন চাৰিচকীয়া বাহন দুৰ্ঘটনাত পতিত হোৱাৰ ফলত আহত হৈছে চাৰিজনকৈ লোক আহতসকলক আমিনগাঁৱৰ জে এন আৰ চিত ভৰ্তি কৰোৱা হৈছে নামনিং ৰেল ষ্টেচনত জব্দ হৈছে বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰী ৰেল আৰক্ষী আৰু ৰেল সুৰক্ষা বাহিনীৰ যৌথ অভিযানত জব্দ হৈছে চুপাৰীখিনি আগৰতলা শিয়ালদা কাঞ্চনজংঘা এক্সপ্ৰেছত আনিছিল বাৰ্মিজ চুপাৰীখিনি প্ৰায় 50 বস্তা চুপাৰী জব্দ বঙাইগাঁৱৰ অভয়াপুৰী জৰাজীৰ্ণ কাঠৰ দলঙে সৃষ্টি কৰিছে সমস্যা বাটাবাৰী প্ৰথম খণ্ডৰ বহুকেইটা অঞ্চলৰ ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া হৈছে কুজিয়াই নৈৰ ওপৰত থকা কাঠৰ দলংখন বিধ্বস্ত হৈ পৰাত মৰণত শৰণ লৈ যাত্ৰা কৰিবলগীয়া হৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষণত ধুবুৰীত বিশেষ আয়োজন ৰাম কাৰ সেৱা জড়িত কেইবাজনো লোকক তেওঁলোকে সম্বৰ্ধনা জ্ঞাপন কৰিব কাৰ সেৱাৰ লগত জড়িত লোকসকলে 90 দশকত ৰাম মন্দিৰৰ সুৰক্ষা প্ৰদানৰ বাবে অযোধ্যালৈ গৈছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ মাজতে ৰূপহী হাতত অগপত যোগ দিলে শতাধিক কংগ্ৰেছ কৰ্মীয়ে সংখ্যালঘু অধ্যুষিত সমষ্টিত সাংগঠনিক তৎপৰতা বৃদ্ধি কৰিছে অগপত দলে দলীয় কৰ্মীক ন্যায় দিব নোৱাৰা ৰাহুলৰ ন্যায় যাত্ৰাক সমালোচনা কৰিছে দলটিয়াগি নেতাই ওদালগুৰি জিলাৰ মাজবাটত 12,000 হিতাধিকাৰীক ৰেচন কাৰ্ড বিতৰণ কৰিছে মুখ্যমন্ত্ৰীয়ে অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত আছে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী সাংসদ দিলীপ শইকীয়া আৰু বি টি চি চিফ প্ৰমোদ বড়ো প্ৰতিবাদী কণ্ঠক কঠোৰ হাতেৰে দমন কৰি মুখ্যমন্ত্ৰীয়ে হিটলাৰী শাসন আৰম্ভ কৰিছে অভিযোগ শিলসাগৰ পৰা উচ্ছেদিত ৰাইজৰ পুলিচ বাহিনী নহয় এতিয়া তেওঁলোক মাফিয়া বাহিনীহে বুলি মন্তব্য কৰিছে শিলসাগৰ উচ্ছেদিত ৰাইজে হিমন্ত বিশ্বৰ হাতত থলুৱা ৰাইজ সুৰক্ষিত নহয় কলিয়াবৰত ৰাহুল গান্ধীৰ কৰ্মী সভা বনাম লাখপতি বাইদেউ পপত্ৰ বিতৰণ ৰাহুল গান্ধীৰ আগমনৰ দিনটোতে চৰকাৰে বিতৰণ কৰিলে লাখপতি বাইদেউৰ পপত্ৰ কংগ্ৰেছৰ কাৰ্যসূচীৰ পৰা আঁতৰাই ৰখাৰ চেষ্টা বুলি অভিযোগ কৰিছে কংগ্ৰেছে শনিবাৰে গোৱালপাৰাৰ কুমাৰখালী বনাঞ্চলত বন বিভাগে চলালে উচ্ছেদ প্ৰায় 70 হেক্টৰ বনাঞ্চলৰ ভূমি অবৈধভাৱে দখল কৰিছিল একাংশ লোকে 1,553টাকৈ পৰিয়ালৰ দখলত থকা বনভূমি কিনি উচ্ছেদৰ পিছতে দেওবাৰে ফ্লেগ মাৰ্চ কৰে বন বিভাগে ৰামলালা প্ৰাণ প্ৰতিষ্ঠা প্ৰাক্ষণত উৎসৱমুখৰ সমগ্ৰ দেশ উত্তৰ গুৱাহাটীতো পৰম শিৱ মন্দিৰতো উৎসাহ উদ্দীপনা দেওবাৰে দিনৰ 11 বজাৰ পৰা সোমবাৰে 11 বজালৈকে আয়োজন কৰা হৈছে অখণ্ড হনুমান চালিচা পাঠ শিৱসাগৰৰ বেলবাৰী বাহগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উদুলি মুদুলি পৰিৱেশ 1956 চনতে প্ৰতিষ্ঠা হোৱা বিদ্যালয়খনত আয়োজন কৰা হৈছে প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ 1993 চনত মেট্ৰিক পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰীসকলেও পাতিছে সমাৰোহ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ভাৰতক অভিনন্দন জনালে নিউজিলেণ্ড আইনমন্ত্ৰী ডেভিড ছিমৰে জয় শ্ৰীৰাম বুলি আৰম্ভ কৰা বক্তৃতাত 500 বছৰৰ পিছত মন্দিৰ নিৰ্মাণ কৰাৰ বাবে প্ৰধানমন্ত্ৰী মোদীক অভিনন্দন জনায় অযোধ্যাত ৰাম মন্দিৰ হ'ব ভগৱান ৰামক লৈ আমাৰ সন্মান আছে মন্দিৰ গীৰ্জা মছজিদক লৈ ৰাজনীতি হ'ব নালাগে এই মন্তব্য কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হোছেন ছিকদাৰে ৰাহুল গান্ধী ভাৰতজোৰ যাত্ৰাক ৰাইজে আদৰি লৈছে বুলিও মন্তব্য ৰাহুল গান্ধী বটদ্ৰৱালৈ যাবই মুখ্যমন্ত্ৰীয়ে বিধি পথালি দিব নালাগে নগদ মন্তব্য কৰিছে ভূপেন বৰাই মুখ্যমন্ত্ৰীয়ে কলেও আমি বাতিল কৰিব নোৱাৰোঁ ভাৰতজোৰ কাৰ্যসূচী ভাৰতজোৰ যাত্ৰাৰ পতাকা দেখিলে গাড়ী তেল দিপুৱে আনকি তেল নিদিয়ে হাতীৰ আতংকত কঁপিছে গুৱাহাটীৰ হাতগাঁও অঞ্চলবাসী বিগত কেইবাদিনো ধৰি বনৰীয়া হাতীয়ে আতংকৰ সৃষ্টি কৰিছে হাতগাঁৱত শনিবাৰে পুৱতি নিশা আৰু দেওবাৰে পুৱাৰ ভাগত হাতগাঁৱত এটা বন্য হোষ্টেল চলালে উপদ্ৰৱ 5খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান লণ্ডভণ্ড কৰিলে হাতীয়ে ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ চেয়াৰমেন পদত মোহিত হোজাই বিনা প্ৰতিদ্বন্দ্বিতাই চেয়াৰমেন পদত জয়লাভ কৰিলে মোহিত হোজাই প্ৰাক্তন চি এম মোহিত হোজাইক জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসে চেয়াৰমেন হিচাপে ঘোষণা কৰে মানকাছৰ ভাৰত বাংলা সীমান্তত বি এছ এফৰ অভিযানত বৃহৎ সংখ্যক পশুধন জব্দ হৈছে সীমান্তৰ উন্মুক্ত নদী এলেকা বৰাৰ আলগাচৰ আৰু খাগ্ৰাচৰত উদ্ধাৰ কৰে পশুধনকেইটা নদী পথেৰে বাংলাদেশলৈ সৰবৰাহৰ চেষ্টা কৰিছিল পশুধনকেইটা তেজপুৰ বিশ্ববিদ্যালয়ৰ 31 সংখ্যক প্ৰতিষ্ঠা দিৱস অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে বিশিষ্ট বিজ্ঞানী ডঃ বীৰেন্দ্ৰ সিং চৌহানে 3গৰাকী শিক্ষাৰ্থীক স্বৰ্ণ পদক আৰু 11গৰাকী অধ্যাপকক মানপত্ৰৰে সম্বৰ্ধনা জ্ঞাপন কৰা হয় নগাঁৱত এখন পোষ্টাৰক লৈ তীব্ৰ চাঞ্চল্য হাতত পদুম লৈ থকা ৰকিবুল হুছেইনৰ আঁৰিলে পোষ্টাৰ ৰকিবুলক বিজেপিৰ এজেণ্ট লিখি 2021 চনত কংগ্ৰেছক বিক্ৰী কৰা বুলি লিখিলে পোষ্টাৰত নিশাই নগাঁৱৰ অলিয়ে গলিয়ে আঁৰিলে পোষ্টাৰ শীঘ্ৰে চিল কৰা হ'ব ভাৰত ম্যানমাৰৰ সীমান্ত অনুপ্ৰৱেশ বন্ধ কৰাৰ বাবে ম্যানমাৰৰ সীমান্তত লগোৱা হ'ব ফেন্সিং সীমান্ত সুৰক্ষিত কৰাৰ বাবে কেন্দ্ৰ চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য অমিত শ্বাহৰ ৰেলৱে ঠিকাৰ নামত কোটিটকীয়া উৎকোচ ৰেলৱেৰ 7গৰাকী শীৰ্ষ বিষয়া আৰু ঠিকাদাৰী প্ৰতিষ্ঠানৰ 3জনৰ বিৰুদ্ধে গোচৰ চি বি আই এছ বি আই এইচ ডি এফ চি বেংক একাউণ্ট যোগে হৈছিল লেনদেন পূৰ্বে গুৱাহাটী শিলচৰসহ 10টা স্থানত চি বি আইৰ অভিযান
অরুণাচলৰ আঞ্জাত ভয়ংকৰ দুর্ঘটনাত 5 জনৰ মৃত্যু পাহাৰীয়া পথৰ পৰা দক হাৱৈত পৰিল ৱাগেনাৰ বাহন তিনিচুকীয়াৰ পৰা অরুণাচললৈ গৈছিল বাহনখন মৃত লোককেইজন মাকুমৰদৰ ৰাজাপতি গেৰেজৰ কৰ্মচাৰী আজি গপুৰৰ পৰা আৰম্ভ কৰিলে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা অরুণাচলৰ পৰা আহি গপুৰৰ পৰা আৰম্ভ কৰে ন্যায় যাত্ৰা গপুৰত উপস্থিত থাকে কংগ্ৰেছৰ কিবাগৰাকী নেতাকৰ্মী লগতে বহু লোক গপুৰ সীমান্তৰ ৰাজগড় গেটৰ পৰা আৰম্ভ হয় যাত্ৰা গপুৰৰ মৰ্নিং ষ্টাৰ ইংলিছ স্কুলত বিৰোধীৰ সৰ্বদলীয় বৈঠক সৰ্বদলীয় বৈঠকত উপস্থিত থাকে ৰাহুল গান্ধী বিৰোধী ঐক্য মঞ্চৰে বৈঠক ৰাহুল গান্ধীৰ ইতিমধ্যে গপুৰত উপস্থিত বিৰোধী নেতৃত্ব আসন ভাগ বতৰাক লৈ আলোচনা হয় বৈঠকত কংগ্ৰেছৰ ন্যায় যাত্ৰাৰ সময়তে অঘটন শোণিতপুৰৰ জামুগুৰি হাতত আক্ৰমণৰ বলি হল কংগ্ৰেছৰ ন্যায় যাত্ৰাত অংশ লোৱা নেতৃত্ব জয়ৰাম ৰমেশক আক্ৰমণ বিজেপি সমৰ্থকৰ জয়ৰাম ৰমেশৰ বাহনতো আক্ৰমণ কৰাসকল বিজেপিৰ সমৰ্থক জয়ৰাম ৰমেশৰ টুইটৰ পিছতে কঠোৰ মুখ্যমন্ত্ৰী ঘটনা সন্দৰ্ভত আৰক্ষী গোচৰ ৰুজু কৰাৰ নিৰ্দেশ ঘটনা সন্দৰ্ভত তদন্ত কৰাৰ নিৰ্দেশ ডিজিপি জিপি সিঙক মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল জয়ৰাম ৰমেশে জয়ৰাম ৰমেশৰ অভিযোগৰ তদন্ত কৰাৰ নিৰ্দেশ বাক্সাৰ টেঙাবাৰীত মানৱ সমাজক লজ্জানত কৰা ঘটনা দুবছৰৰ এটা পৰিয়ালক এলাগী কৰি ৰাখিছে গাঁওখনৰ ৰাইজে উপায়বিহীন হৈ কান্দি কান্দি ন্যায় বিচাৰিলে দুৰ্ভগীয়া পৰিয়ালটোৱে এজন লোকৰ খেতিপথাৰত জাবৰ পেলোৱাক লৈ এৰাই পেলাইছিল পৰিয়ালটো পাঁচশ বছৰীয়া ৰাম বনবাসৰ সামৰণ কাইলৈ অযোধ্যাত মুকলি হ'ব ভব্য ৰাম মন্দিৰ দেশৰ আকাশে পতাহে কেৱল ৰামধন অযোধ্যাৰ পৰিৱেশ দেখুৱাব গীতাশ্ৰী তালুকদাৰে লাইভ থাকিব ৰামকথাৰ বিশেষজ্ঞ পেনেল ডক্টৰ ৰবীন শৰ্মা লাইভ ডক্টৰ গজেন্দ্ৰ অধিকাৰী লাইভ ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন লাইভ বিজেপি নেত্ৰী কংকনা গোস্বামী লাইভ পৰাগমণি আদিত্যৰ সৈতে জয় শ্ৰীৰাম সন্ধিয়া 7:50 বজাৰ পৰা লাইভ